Hello dear students, welcome to Asomiya Digital. আজি আমি এইটো ভিডিও তোমালোকৰ ক্লাস 6 ৰ যিখন নতুন কিতাপ আছে তোমালোকৰ সেই নতুন কিতাপখনৰ আফটাৰনুন অন এ হিল এই যে তোমালোকৰ এক নম্বৰ যে লেসন কবিতা হয় ইয়াৰ তোমালোকৰ যিবিলাক কোৱেশ্চন প্ৰশ্ন আছে এক্সাৰসাইজ দিছে সেই প্ৰশ্নবিলাকৰ উত্তৰবিলাক আজি আমি এইটো ভিডিওত কৰিম লগতে সেই সকলোবিলাক আমি আলোচনা কৰি যাম তাত কি তোমালোক দিয়া আছে ঠিক আছে আৰু তোমালোকে যে এই কবিতাটো আফটাৰনুন অন এ হিল এই কথাটো পঢ়াত তোমালোক অসুবিধা পাইছা বা বুজাত অসুবিধা পাইছা তাৰ বাবে এক্সট্ৰা ভিডিও দিয়া আছে তোমালোকে সেইবিলাক ভিডিও চোৱা নাই তাৰ লিংক এইটো ভিডিওত ডেসক্ৰিপচন দিয়া থাকিব তাত গৈ তোমালোকে চাব পাৰিবা আৰু মুখমান কাহ হৈ আছিল মাতটো বহি আছে হয়তো ভালকে নাহিব পাৰে আৰু এতিয়া আজি আমি এই তোমালোকৰ যিবিলাক এক্সাৰসাইজ দিছে এক্টিভিটি দিছে সেইবিলাক এতিয়া আমি কৰো তোমালোকৰ এক্টিভিটিজ যেটো আছে তাৰ এক নম্বৰ তোমালোক কি দিছে এক নম্বৰ দিছে তোমালোকৰ প্ৰথমতে লেটস সি how much we have understood কি কৈছে let's see চাওচোন বলা let's আমি চাও বলাচোন how much আমি কিমান we have আমি কিমাননো বুজি পালো আমি কবিতাটো যে পঢ়িলো আমি পঢ়ি মিলি কিমাননো বুজি পালো তাৰ ওপৰত তোমালোকে কিছুমান প্ৰশ্ন বা কিছুমান কাম কৰিবলৈ দিছে সেইবিলাক এতিয়া আমি কৰো এক নম্বৰ দিছে তোমালোকে answer the following questions কি কৈছে তলৰ যিবিলাক প্ৰশ্ন দিছে সেই প্ৰশ্নবিলাকৰ উত্তৰবিলাক কৰিবলৈ দিছে আমি ইয়াত লিখি লৈছো এই প্ৰশ্নবিলাক তোমালোকে সুন্দৰকৈ আমি বুজি লওঁ তাৰপিছত তোমালোকে কি কৰিবা ভিডিওবিলাক পজ কৰি তোমালোকে সুন্দৰকৈ নিজে লিখি লব পাৰিবা ঠিক আছে এক্টিভিটি এনসাৰ দা ফলোইং কোৱেশ্চন এ আছে কি তোমালোকৰ what are the few things that the poet will see while standing on a hill in the afternoon কি কৈছে প্ৰশ্নটো কি হৈছে তোমালোকক what are the few things what মানে কি জানো are the few কিছুমান কাম কেইটামান কাম আৰু থিংস কাম কৰিব বিচাৰিছে what if you that the poet মানে কোন হয় কবি will see চাব while standing on a hill in the কৈছে while যেতিয়া নেকি standing থিয় হৈ থাকিব on a hill after আবিলি যে কবিতাটো আমি সুন্দৰকৈ পঢ়িছো আমি আলোচনা কৰি গম পাইছে কি কবিয়ে কলে গৈছিলে আবিলিৰ সময়ত আফটাৰনুনত কৰিছে এটা পাহাৰৰ ওপৰত গৈছিলে গতিকে সেই পাহাৰৰ ওপৰত গৈ মিলি কবিয়ে what are the few things কি কিছুমান বস্তু that poet will see কবিয়ে চাইছ দেখিছিলে বা চাব কি দেখিছিলে বা কি চাইছিলে হেতু তোমালোক সুধিছে এটা আমি কি উত্তৰ লিখিব লাগিব আমি লিখিটো what are the few things question the poet will see poet কবিয়ে দেখিব বা চাব এটো কি হতে হলে আমি প্ৰথম তোমালোক আমি ইংৰাজীত কি হয় প্ৰশ্ন আমি উত্তৰ কৰিবলৈ মানে প্ৰায় আমি প্ৰশ্ন মুখস্থ কৰো ন প্ৰশ্নকে মুখস্থ কৰিলে কিন্তু তোমালোকে এতিয়ালৈকে ঠিকই আছে কিন্তু যে তোমালোকে ওপৰ ক্লাছ পাবাগৈ তেতিয়া প্ৰশ্নটো আজিকালি কি হয় তোমালোকৰ সেই আগৰ দিনৰ না হেনেকে প্ৰশ্ন উত্তৰ মুখস্থ কৰি লিখিব পৰা তেনেকে নাহে তোমালোকে নিজে বুজিব লাগিব তাৰ পিছত নিজে লিখিব পাৰে বাৰু এতিয়া আমি কি হৈছে আমি কপা লিখিম তাহলে poet will see কবিয়ে চাব আমি তেতিয়া দা poet will see পাললো কি দা poet will see cliffs and clouds আমি পাইছো নহয় দা poet will see কবিয়ে চাব বা দেখিব কি দেখিব cliffs and clouds cliffs মানে কি আছিল হে থিয় গৰা নদী থিয় গৰা বা পৰ্বত থিয় গৰা হে cliffs থিয় গৰা and clouds আবেলি সময়ত যেতিয়া কবিয়ে কত যাব পাহাৰৰ ওপৰত তাৰ কি cliffs and clouds চাব দেখিব হা সি কবিয়ে চাব poet will see কবিয়ে চাব কি চাব কৈছে cliffs and clouds মানে হে থিয় গৰা বিলাক আৰু clouds ডাৱৰ the grass bows down and rise again because of the wind কি কৈছে the grass হে ঘাঁহনি বিলাক তুমি পাইছো নহয় bows down যেন কি বতাহ বলি যে কি কয় হে ঘাঁহনি বিলাক বতাহে তলত এনেকে নমাই থৈ যায় নহয় হেসি ধৰে the grass bows down যেনকে হাউলি যায় and rise again আৰু পুনৰ খৰা হৈ যেতিয়া বতাহ যাক পাৰ হৈ যায় আকৌ because of the wind কাৰণ কিহৰ কাৰণে হে বতাহ যাওৰ কাৰণে যিবিলাক ঘাঁহ বনৰি নেকি হাউলি যায় থাকে হেবিলাক চাব and the lights appearing in the town আৰু যেতিয়া আবেলি গধূলি হ'ব তেতিয়া নেকি যেতিয়া হে পাহাৰৰ ওপৰৰ পৰা কি কৰিব চহৰখন যিবিলাক লাইট জ্বলি থৰে লাইট appearing যে লাইট জ্বলি উঠিব in the town চহৰত while standing on a hill in the afternoon আমি কপা লিখিলো আমি কি লিখিলো দাসা তোমালোকে চোৱা কবি কি চাও প্ৰশ্নটোৰ উত্তৰটো আমি কি কৰিলো কেনেকৈ কৰিলো দা poet ইয়াপালটো কি দা poet will see কবিয়ে চাব কি চাব হেবিলাক কথা লিখিলো cliffs and clouds grass bows down তাৰ পিছত lights appearing in the town তাৰপৰা হে standing তাৰপিছত আমি আৰু কি while যেতিয়া তাৰপিছত কি লিখিলো while standing on a hill in the afternoon যেতিয়া নেকি কবিয়ে আবেলি সময়ত থিয় হৈ তেতিয়া হেবিলাক চাব বুজি পাইছানে মানে বুজি নেপালে মোক কমেন্টত কমেন্ট কৰিবা ঠিক আছে বি আছে when will the grass bow down and rise again কি কৈছে when
কেতিয়া যেতিয়া মানে when will the grass এটা কেতিয়া হ'ব কেতিয়া will the grass যে ঘাঁহনিবিলাক bow down and rise again কেতিয়া ধৰিছে কবিতাত পাইছিলো যেতিয়া কেতিয়া হৈছে কেতিয়া এই গ্ৰাছ বিলাকে bow down কৰিব হাউলি যাব মানে ঘাঁহবিলাক হাউলি যাব তললৈ আৰু rise again আৰু কেতিয়া থিয় হৈ উঠিব সুধিছে এনসাৰটো কি হ'ব the grass will bow down ঘাঁহনিবিলাক তললৈ হাউলি যাব when যেতিয়া নেকি the wind blows যেতিয়া নে বতাহ আহিব বলিব তেতিয়া এই ঘাঁহনিবিলাক হাউলি যাব and rise again আৰু পুনৰ থিয় হৈ উঠিব কেতিয়া when the wind passes আৰু যেতিয়া বতাহ পাৰ হৈ যাব তেতিয়া কি হ'ব এই ঘাঁহনিবোৰ পুনৰ থিয় হৈ উঠিব এইটো হৈছে সি আছে তোমালোকৰ what will the poet do on the hill in the afternoon কি কৈছে what will the poet do কবিয়ে কি কৰিব on the hill and afternoon হে আবেলিৰ সময়ত কবিয়ে হে পাহাৰত কি কৰিব হেতু দিছে এনসাৰ কি হ'ব উত্তৰ হ'ব the poet আমি the poet will do in the afternoon প্ৰথম লিখিলে লিখিলো কবিয়ে আবেলিৰ সময়ত কৰিব পাহাৰৰ ওপৰত কি কৰিব the poet will climb on a hill climb হ'বলে a b থাকি গ'ল climb হ'ল b থাকি গ'ল হা ইয়াত climb হ'ব কি হ'ব climb climb মানে বগুৱা on a hill এটা কি হ'ব পাহাৰৰ উঠিব afternoon আবেলি সময়ত she will touch the flowers without picking them কি কৰিব কোন আসলে কবি আসলে এডনা সেন্ট ভিনসেন্ট মিলে সো ভিনসেন্ট মিলে কি কৰিব সি দেখে কি কৰিব will touch the flowers কি কৰিব তুমি হে পাহাৰৰ ফুলবিলাক চুই চাব without picking them আৰু তেওঁ যদি চুইহে চাব কিন্তু ফুলবিলাক নিচিগুম বুলি কৈছে কবিয়ে ন she will look at cliffs and clouds আৰু তাই কি চাব হে cliffs and clouds cliff থিয় কৰাবিলাক আৰু ডাৱৰবিলাক চাব grasses that blowing wind and when it gets dark the lights of the town grasses হে ঘাঁহনিবিলাক চাব যেতিয়া নেকি বতাহে হাউলাব হেবিলাক চাব আৰু when যেতিয়া নেকি it gets dark যেতিয়া নেকি আন্ধাৰ হৈ আহিব the lights of the town হে চহৰখনৰ টাউন খনৰ যি লাইটবিলাক জ্বলি উঠিব হেবিলাক চাব হয়নে The next question আছে তোমালোকৰ আৰু দুটা কোৱেশ্চন দিছিলে ইয়াত কি দিছে D দিছে কি When will the poet go home কবিয়ে কেতিয়া ঘৰলৈ ঘূৰি যাব পাহাৰলৈ আবেলি সময়ত পাহাৰলৈ যাব তাৰ পিছত ঘৰলৈ ঘূৰি যাবনে কেতিয়া যাম বুলি কৈছিলে When will কেতিয়া the poet কবিয়ে go home ঘৰলৈ যাব এনসাৰ হ'ব কি When it gets dark যেতিয়া নেকি আন্ধাৰ হৈ আহিব When it যেতিয়া এটো gets dark যেতিয়া আন্ধাৰ হৈ আহিব the lights will begin to show up যেতিয়া নেকি lights begin to show up যেতিয়া নেকি lights বিলাক জ্বলি উঠিব up from the town যেতিয়া চহৰৰ তাত জ্বলি উঠিব কৈছে নহয় then তেতিয়া the poet will identify তেতিয়া কবিয়ে বাছি উলিয়াব চাই পঠিয়াব হার হোমতে নিজৰ ঘৰটো লাইটটো মানে বাছনি কৰিব বা চাইমলি মাৰ্ক কৰিম কৈছিলে নহয় নিৰ্দিষ্টভাৱে ঠিক কৰি ল'ব and go home and will go home তেতিয়া তাৰ পিছত ঘৰলৈ যাব এক প্ৰশ্ন আছে তোমালোকৰ why do you think the poet will not pick any flowers why do you think why কিয় do you think তোমালোকে কিয় ভাবা যে the poet will not pick any flowers তে কবিয়ে poet will not নিচিঙিব any flower কিয় ভাবাই তোমালোকে কবিয়ে পাহু ফুল নিচিঙিব বুলি তোমালোকে কিয় ভাবা শুনিছে এনসাৰ হ'ব কি the poet will not pick any flowers because she wants to enjoy nature without harming to it the poet কবিয়ে will not pick any flowers কবিয়ে কোনো ফুল নিচিঙিব তাত because কাৰণ she wants to enjoy তেখেতে কি কয় হে nature হে প্ৰকৃতিৰ যি সৌন্দৰ্য হে উপভোগ কৰিব হৈছে without harming it এটা কোনো হানি নকৰাকৈ এই পৰিবেশটোত তেখেতে কি কৰিব উপভোগ কৰিব বিচাৰিছিলে ডিভিডিছ 1 নম্বৰ তোমালোক প্ৰশ্ন উত্তৰবিলাক আমি কৰি তোমালোকে লিখি লবা এইবিলাক ঠিক আছে নেক্সট 2 নম্বৰ তোমালোক দিছিলে কি 2 নম্বৰ আছে write down the stanza from the poem that you like the most কি কৈছে write down লিখা গৈছে the stanza এটা stanza এটা ভাগ কবিতাটোত কেইটা ভাগ আছিল stanza পাইছিল আমি তিনিটা প্ৰথমে আমি কবিতা আফটাৰ অন এ হিল কবিতাৰ কেইটা stanza আছিল তোমালোকে চাবা stanza মানে এইটো যেনেকে তোমালোকে চাবা ইয়াতে এইটো এটা stanza এইটো এটা ভাগ ন stanza খণ্ড এই দুটা ভাগ stanza আৰু এটা stanza এই তিনিটা stanza তিনিটা ভাগ আছে ন কবিতাটোত
এই তিনটা ভাগৰ ভিতৰত তোমালোক কি হৈছে ইয়াত হৈছে যে কি ৰবা write down the stanza হে ভাগটো লিখা from the poem that you like the most যেটো নেকি you like the most যেটো stanza তোমালোকে তিনটা stanza ভিতৰত তোমালোকে যোনটো stanza তোমালোকৰ ভাল লাগিছে এই তিনটা ভিতৰত হেতু তোমালোকক এই ঠাইটোত লিখিবলৈ কৈছে তোমালোক কোনটো ভাল পাইছা তোমালোকে কবিতাটো পঢ়ি মিলি যোনটো stanza তোমালোকৰ ভাল লাগিছে একটা লিখিলো বা 1 নম্বৰ বা 2 নম্বৰ 3 নম্বৰ যোনটো stanza তোমালোকৰ ভাল লাগিছে হেতু তোমালোকে ইয়াত লিখিব পাৰা এই তিনটা ভিতৰত তোমালোকে এই তিনটা যেটো stanza আছে 1 নম্বৰ stanza 2 নম্বৰ stanza 3 নম্বৰ stanza ইয়াত তোমালোকক যিকোনো এটা লিখিবলৈ কৈছে তোমালোকে নিজে নিজে তোমালোকৰ কোনটো ভাল লাগিছে এটো লিখিবা ঠিক আছে তাৰ পিছতে আহিলে 3 নম্বৰ প্ৰশ্ন আর 3 নম্বৰ কি হৈছে চোৱা 3 নম্বৰ হৈছে read the following explanations of the three stanzas of the poem given below identify and write the stanza number next to each explanation কি কৈছে তোমালোকক read the following explanation তোমালোক ইয়াত ব্যাখ্যা কৰা আছে এই কবিতাটোৰ কথা ইয়াত তোমালোক লিখা আছে of the three stanzas তিনটা আমি কৈছো three stanzas আমি কৈছো তিনটা stanza পাইছো ন ভাগ পাইছো তিনটা ভাগৰ ভিতৰত তোমালোক ইয়াত লিখা আছে of the poem given below এটো ভাগত identify and write the stanza number next to each তোমালোক সুধিছে যে এই কোনটো stanzaৰ বিষয়ে কোনটো ভাগ খণ্ড এটা 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ আমি পাইছো নহয় সেই তিনটা ভিতৰত কোনটো এই কথাখিনি কোনটো খণ্ডৰ কথা উল্লেখ কৰিছে হেতু তোমালোকক কি কৈছে লিখিবলৈ পাইছে বাকি উল্লেখ কৰিছে ইয়াৰ এক্সপ্লেনেশনটো কি দিয়া আছে 1 নম্বৰ পঢ়িল The poet will look at cliffs and clouds and watch how the grass bows down because of the wind and rises again the next moment কি কৈছে The poet will look কবিয়ে চাব cliffs and clouds হে যিনকি থিও গৰাবিলাক আৰু কি হয় ডাৱৰ চাব and watch how grass bows out আৰু চাব watch that লক্ষ্য কৰিব যে how কেনেকৈ grass বিলাক bows down মানে হাউলি যাউলি গৈছে কাৰণে বতাহৰ কাৰণে rises again in the next ঠিক পিছ মুহূৰ্ততে আকৌ পুনৰ খাৰা থিও হৈ লৈছে সেইখিনি কথা কোন এই যে কথাখিনি cliffs and clouds ৰ কথা এই grass বিলাকৰ কথা কবিতাটোৰ কোনটো ভাগত উল্লেখ আছে কোন ভাগত আছে তোমালোকে ভালকৈ চাবা cliffs and clouds কোনটো ভাগত আছে তোমালোকে চাবা শুনিয়া cliffs and clouds কৈছে yes sir look at cliffs and clouds আৰু grassৰ কথা watch the wind bow down the grass and rise again কোনটো ভাগত লিখা আছে তুমি খণ্ডতে হলে এটো হ'ব 2 নম্বৰ ভাগত আছে 1 নম্বৰ 2 নম্বৰ ইয়াতে হলে সেকেন্ড স্ট্যান্জা ওয়েল প্রশ্ন এইটো ভাগটো কোনটো হ'ব তে হলে প্ৰথমটো হ'ব ইয়াত আমি লিখিম সেকেন্ড স্ট্যান্জা ঠিক আছে প্ৰথমটো কি হ'ব এটো হ'ব সৰি এটো সেকেন্ড 2 নম্বৰ স্ট্যান্জা হ'ব হা ইয়াত সেকেন্ড স্ট্যান্জা হ'ব বাৰু ইয়াত মই লিখি দিছো এটো হ'ব কি সেকেন্ড স্ট্যান্জা পিছত আমি আকৌ লিখি লম বাৰু তোমালোকে মাৰ্ক কৰিলে পৰা এটো হ'ব সেকেন্ড স্ট্যান্জা 2 নম্বৰত আকৌ দিয়া আছে এক্সপ্লেনেশন ইয়াত ব্যাখ্যা কি কৰা আছে The lights will begin to show up from the town when it gets dark. The poet will identify the light that belongs to her place and return home. ঠিক আছে The lights will begin to show up. Hey light bilak joli uthibo. Dekho pajaw arambho koribo show up from the town. He sohor pra when it gets jetia neki gets dark jetia neki it get dark man jetia neki andhar hoy ahibo tetia he sohor pra light bilak joli ahibo. The poet will identify the light aru kobiye hey light bilak identify koribo mane snakton koribo basi uliabo that belongs to her place jitu neki কবি নিজৰ ঠাই খণ্ড হয় ৰিটাৰ্ণ অতাৰ পিছত ঘৰলৈ ঘূৰি যাব এই কথাখাৰি বা এই লাইটছৰ কথা কোন খণ্ডত লিখা আছে তোমালোকে চাবা কবিতাটোত আচ্ছা 3 নম্বৰটো চোৱা and when lights begin to show up from the town I will mark which must be mine and then start down গতিকে এটো কোনটো হ'ব স্ট্যান্জা এটো প্ৰশ্ন এটো ভাগৰ ইয়াত আমি কি লিখিম ইয়াত লিখিম থাৰ্ড স্ট্যান্জা 3 নম্বৰ স্ট্যান্জা হ'ব এটো গতিকে ইয়াত এটো প্ৰথমটো আহে তোমালোক কি সেকেন্ড 2 নম্বৰ স্ট্যান্জা এই 3 নম্বৰ স্ট্যান্জা হ'ব তাৰ পিছতে 3 নম্বৰ কি লিখা আছে এটো চাই লও The poet will climb a hill in the afternoon she will be happy to do so she will see and touch the flowers that
are in abundance in the hill, but she will not pick a single flower. কৈছে তাপত কবিয়ে হে আবেলি হ পাহাৰখন বগাব, she will be happy to say কৰিব খুব ভাল পাব, she will see that flower চাইছো পাহাৰৰ যে ফুল আছে সেইবিলাক চুই চাব, আৰু but she will not pick a single, কিন্তু তাত কিন্তু ফুলৰ এটা পাহৰ ফুল নিচিঙে। এই কথাখিনি ক'ত লিখা আছিল? এটো আছিল তোমালোকৰ চোৱা 1 নম্বৰ সেন্টেন্স, I will be the gladdest thing under the sun, I will touch 100 flowers and not pick one। গতিকে এটো হ'ব 1 নম্বৰ সেন্টেন্স, ফাৰ্স্ট সেন্টেন্স। গতিকে আমি কি লিখিম ইয়াত তোমালোকে চাবা, এটা আমি লিখিব পাৰো ইয়াত এর কি লিখিম, ইয়াত লিখিম সেকেন্ড স্ট্যান্জা বা 2 নম্বৰ স্ট্যান্জা, এটো থার্ড স্ট্যান্জা 3 নম্বৰ স্ট্যান্জা, আৰু এটো কি ফার্স্ট স্ট্যান্জা প্ৰথম 1 নম্বৰ স্ট্যান্জা বা খণ্ড। তে গম পালা নে? তোমালোকে তে নিজে লিখি লব পাৰিবা, ঠিক আছে। তাৰ পিছতে আছে তোমালোকৰ 4 নম্বৰ 4 নম্বৰ কি দিছে চোৱা, 4 নম্বৰ আছে মেচ দা ফলোইং। এটা তোমালোকৰ এনেকৈ মিলাব কৈছে, কোনটো লগতনো কোনটো মিলিব সেইটো মিলাব কৈছে। দা পয়েট, ইয়াত তোমালোকৰ কবি কথা কৈছে, কিন্তু মিলিব লিখিব আছে এ লট অফ ফ্লাৱাৰ্ছ, দা গ্ৰাছ, লাইটছ। বেছি আমি আলোচনা কৰি থাকো, তোমালোকে নিজে কি বুলি কয়, সৰি মই এইটো এনসাৰবিলাক কৈ দিছোঁ, তোমালোকে এইটো কৰি ল'বা, ঠিক আছে। আৰু কি দা পয়েট কবিয়ে কি কথা কম, উইল বি অন এ হিল ইন দ্য আফটাৰনুন হ'ব, মানে কবিয়ে ক'ত যাব, আবেলি, উইল বি অন এ হিল ইন দ্য আফটাৰনুন, আবেলি সময়ত পাহাৰলৈ যাব দা পয়েট, কবিৰ কথাটো। গতিকে এইটো হ'ব তোমালোকৰ ইয়াত আহিব হা। তাৰপিছত 2 নম্বৰতে আছে কি, এ লট অফ ফ্লাৱাৰ্ছ, বহু ফ্লাৱাৰ্ছ ক'ব, সৰি শ' আপ ফ্ৰম দ্য নহ'ব, এ লট অফ ফ্লাৱাৰ্ছ আৰ ইন দ্য হিল, মানে বহু সংখ্যক ফুল আছে ক'ত, পাহাৰত। এ লট অফ ফ্লাৱাৰ্ছ আৰ ইন দ্য হিল, পাহাৰত বহুত ফুল আছে। তাৰপিছত আহিলে দ্য গ্ৰাছ, ঘাঁহনিৰ কথা কৈছে। বজ ডাউন এণ্ড ৰাইজ এগেইন, মানে ঘাঁহবিলাক হাউলি এবাৰ তললৈ আকৌ থিয় হৈ লয়, গতিকে ঘাঁহৰ কথা কৈছে। গতিকে বজ ডাউন এণ্ড ৰাইজেছ এগেইন, মানে এবাৰ হাউলি তললৈ যায়, বজ ডাউন তললৈ যায়, এণ্ড ৰাইজ এগেইন, আৰু পুনৰ এবাৰ আকৌ থিয় হৈ লয়। তাৰপিছত আহিল লাইটছৰ কথা আমি পাইছিলোঁ কবিতাটোত, শ্ব' আপ ফ্ৰম দ্য টাউন ক'ব, লাইটছবিলাক চহৰৰ পৰা আমি দেখিবলৈ পাম বা জ্বলি উঠিব, সেইটো কৈছে। চ' এইটো তোমালোকে এনেকৈ মিলাই লোৱা, পাৰিবানে? ভালকৈ চাই লোৱা আৰু তোমালোকে এইটো মেচ কৰি লোৱা। বুজি পাইছানে? তোমালোকে মোক কমেণ্ট কৰিবা, ঠিক আছে। তাৰপিছতে আছে তোমালোকৰ 5 নম্বৰ। 5 নম্বৰত কি দি আছে চাওঁ হা। 5 নম্বৰত কি কৈছে, ডিছকাছ উইথ ইয়ৰ ফ্ৰেণ্ডছ হোৱাট ইউ হেভ আণ্ডাৰষ্টুড ফ্ৰম দ্য পয়েম এণ্ড শ্বেয়াৰ উইথ ইয়ৰ ক্লাছ। কি কৈছে, ডিছকাছ উইথ ইয়ৰ ফ্ৰেণ্ডছ, তোমালোকৰ বন্ধু বান্ধৱীৰ লগত তোমালোকে আলোচনা কৰিব কৈছে। হোৱাট ইউ হেভ আণ্ডাৰষ্টুড ফ্ৰম দ্য পয়েম, তোমালোকে আমি যে কবিতাটো পঢ়িলোঁ, সেই কবিতাটো বুজি তাৰ পৰা আমি তোমালোকেনো কি বুজি, আণ্ডাৰষ্টুড মানে বুজি পাব পাৰিলা। তোমালোকে সেই কবিতা আমি পঢ়িলোঁ যে, তাৰ পৰা তোমালোকে কি বুজিলা সেই তোমালোকৰ বন্ধু বান্ধৱীৰ লগত আলোচনা কৰিব কৈছে। তোমালোকৰ গোটেই শ্ৰেণীটোৰ লগত শ্বেয়াৰ কৰিবলৈ কৈছে, তোমালোকে কি বুজিলা বা সেই কবিতাটো আমি পঢ়ি মেলি কি তোমালোকে সেইটো তোমালোকৰ কৰিবা, ঠিক আছে। সকলোৱে আলোচনা কৰিবা। 6 নম্বৰ আছে কি তোমালোকৰ, ৰাইট দ্য ৰাইমিং ৱৰ্ডছ ফ্ৰম দ্য পম ফৰ দ্য ওৱানছ গিভেন বিল'। কি কৈছে, ৰাইট ডাউন ৰাইমিং ৱৰ্ড মানে কি, একে উচ্চাৰণ, শেষৰ যিটো উচ্চাৰণটো একে হ'ব সেইবিলাক কি কয়, ৰাইমিং ৱৰ্ড বুলি কয় ন। যেনে অসমীয়াত আমি ছন্দ বুলি কওঁ, যেনেকৈ সেই ৰাইমিং শেষৰ যিটো উচ্চাৰণ, সেই উচ্চাৰণটো একে হোৱা শব্দবিলাকক কি হয়, ৰাইমিং ৱৰ্ড বুলি কয়। গতিকে আমাৰ কবিতাত থকা তোমালোকৰ ৰাইট দ্য ৰাইমিং ৱৰ্ডছ ফ্ৰম দ্য পয়েম, কবিতাটোৰ পৰা তোমালোকৰ ৰাইমিং ৱৰ্ড লিখিব কৈছে। ফৰ দ্য ওৱানছ গিভেন বিল', তোমালোকৰ যদি ইয়াত শব্দ এটা দিয়া আছে নহয়, এই শব্দৰ পৰা ইয়াত শব্দবিলাক দিছে চোৱা, ব্ৰাউন স্কাইজ ৰান, মানে এই ব্ৰাউন শেষত উচ্চাৰণ হ'বলগীয়া তোমালোকৰ শব্দবিলাকৰ পৰা, মানে ব্ৰাউন শেষত উন, স্কাইজ ৰান, মানে শেষৰ যিটো উচ্চাৰণ এনেকুৱা হ'ব পৰা শব্দত এই 3টা শব্দ দিছে। তাৰ আমাৰ কবিতাত আছে বুলি কৈছে, কি কৈছে না, ফ্ৰম দ্য পয়েম। তাৰ পৰা আমি কি হয়, ৰাইমিং ৱৰ্ড লিখিব লাগে। কবি কিছুমান আমি তব লৈছোঁ, ব্ৰাউন টাউন ডাউন, একে ৰাইমিং ৱৰ্ড হয় নহয়, একে উচ্চাৰণ হৈছে নহয়, ব্ৰাউন টাউন ডাউন, স্কাইজ আইজ ৰাইজ, একে হৈছে নে, স্কাইজ আইজ ৰাইজ, একে উচ্চাৰণ হৈছে নাই কথাটো। যেনেকৈ ছান, ৰান ছান ওৱান, একে হৈছে নে উচ্চাৰণ। আৰু আমি যে টাউন ডাউন আইজ ৰাইজ ছান ওৱানৰ এইবিলাক আমাৰ কবিতাত থকা, তোমালোকে দেখুৱাই চোৱা, এইবিলাক আমাৰ কবিতাত আছে, চাবা তোমালোকে ইয়াত চাবা। এতিয়া আমি প্ৰথমতে পালোঁ
এইটো টাউন ডাউন আমি কবিতাত থকা যিবিলাক ৰাইমিং হয় কি কৈছোঁ টাউন ডাউন আইচ ৰাইচ ছান ওৱান এইকেইটা আমি এই কবিতাৰ পৰা লৈ মেলি ইয়াত লিখিলোঁ ঠিক আছে তোমালোকে লিখি ল'বা তাৰপিছতে আছে 7 নম্বৰ তোমালোক কি কৈছে 7 read the following phrases from the poem তোমালোকক এই ফ্ৰেজ কিটা ভাগ কিটা পঢ়িবলৈ কৈছে cliffs and clouds আমি কবি পাইছো ন cliffs and clouds what's the wind mark which must be mine mark which must be mine here কি তোমালোকে বুজাব চাবা তোমালোকে here the poet has used a literary device called alliteration for special effect মানে কবিতাটো পঢ়িবলৈ শুনি হ'বলৈ পাৰে বহুত ভাল হ'ব কাৰণে স্পেশাল এফেক্ট কাৰণে ইয়াৰ কবিয়ে এটা কবিতাৰ এটা মানে ডিভাইস বুলি কৈছে কবি এটা কি কৈছে ডিভাইস যেটোকে alliteration এই শুনিবলৈ শব্দ cliffs and clouds what's and wind cliffs and clouds what's and wind mark which must be mine mmm or wwcc মানে বা উচ্চাৰণ কি এইবিলাক alliteration কাক কৈ এতিয়া চাবা তোমালোকে alliteration এই কবিতাত মানে কবিয়ে alliteration যেটো poetry device বুলি কয় কবিতাৰ এটা বিশেষ এই উপাদানটো ব্যৱহাৰ কৰিছে alliteration তে কাক কয় alliteration is a literary device কবিতাৰ literary device হয় কবিতাৰ উপাদান it is the repetition of consonant sounds that the beginning of two or more words কি কৈছে যি তোমালোকৰ consonant সাউন্ডত মানে আমাৰ ব্যঞ্জন বৰ্ণ এই ভাৱেলৰ নহয় হে একেটা উচ্চাৰণৰে মানে ৰিপিট হয় ক্লিফ ক্লাউডছ so ক্লক হৈছে ন যেনেকৈ w watch win একেটা হে কনসনেন্ট শব্দৰ উচ্চাৰণ সেম ব্যৱহাৰ হোৱা শব্দ ব্যৱহাৰ হৈ গৈছে একেখন যেনেকৈ মাৰ্ক মাছ মাইন মা ক্লক ক্লিফ ক্লাউডছ ক্লক watch win এনেকৈ মানে যেটো আছে ন হে একে উচ্চাৰণ হোৱা শব্দবিলাক কি কৰা গৈছে একে কোন কনসনেন্ট হ'ব লাগিব কিন্তু ভাৱেল হ'ব নালাগিব হেবিলাক কি alliteration বুলি কোৱা গৈছে তাৰ তোমালোকে লিখিব কৈছে চাবা now write down a few sets of words using alliteration one is done for you কি কৈছে তোমালোকে এটা কৈ tall towers তত হেনা হেনেকে তোমালোকে এটা লিখি দিছ তাৰপৰ তোমালোকে নিজে বনাও লিখি দিছো কেটামান what's the wind একে আমি কৈ পোৱা big ball বব cliffs and clouds am cover poa cliff silly sea cells so happy home ho bouncing babies ebla hoise ki মানে alliteration থকা শব্দ বা শব্দৰ এটা গাঁথনি ঠিক আছে বুজিও পাইছানে তোমালোকে কিবা ডাউট থাকিলে তোমালোকে কমেন্ট কৰিবা নেক্সট ভিডিঅ'ত আমি আকৌ সুন্দৰকৈ আলোচনা কৰিম ঠিক আছে তাৰপিছত আহিলে 8 নম্বৰ তোমালোক দিছে কি 8 নম্বৰ এ I will be the gladdest thing under the sun মই সকলোতকৈ সুখী জীৱ হম বা বস্তু হম under the sun এই যে বেলিটো সূৰ্যৰ তলত বিশ্ব মানে কি হয় মই সকলোতকৈ সুখী হম কি কৈছে these two lines from the poem say that nature gives happiness to the poet beside happiness nature gives us a lot of other things write down a few such things কি কৈছে এই যে কলে মই সকলোতকৈ সুখী হম কৈ বেলিটোৰ তলত মই সকলোতকৈ সুখী হম যেতিয়া আমি পাহাৰ আবেলি থাকিম তেতিয়া হোটেললা দেখিব তেতিয়া সুখী গ্লেজেছ থিং বুলি কৈছে না যেতিয়া আবেলি সময়ত পাহাৰলৈ যাম হে ফুলবুছলাক চৈ যাম ক্লিফস এন্ড ক্লাউডস মানে হে থিয় কৰা বিলাক ডাৱৰ বিলাক চাম হে বতাহে ধোৱা নিয়া হে কি বুলি কয় ধাহনি বিলাক চাম সকলোতকৈ সুখী হম বুলি কৈছে নাই গতিকে বিসাইড টু লাইন এই লাইন পৰা আমি গম পাব যে পয়েম সে নেচাৰ গিভস হ্যাপিনেস আমাৰ প্ৰকৃতি আমাক সুখানুভূতি মানে বহুত সুখ দিয়ে আমাৰ প্ৰকৃতিৰ পৰা আমি বহুত সুখ আনন্দ পাওঁ প্ৰকৃতিৰ পৰা হ্যাপিনেস আনন্দ পাওঁ সুখ পাওঁ পয়েট কবিয়ে মানে আহৰ পাইছে বিসাইড হ্যাপিনেস আৰু কি কৈছে এই আনন্দ সুখ আনন্দৰ পৰাও নেচাৰ গিভ আস লট অফ আদাৰ থিংস মানে কি এই আনন্দৰ উপৰিও প্ৰকৃতিয়ে আমাক আৰু বহুত বস্তু দিয়ে কৈছে ৰাইট ডাউন এ ফিউ থিংস আৰু তোমালোক সেই প্ৰকৃতিয়ে আমাক কি দিয়ে এই আনন্দ আমাক প্ৰকৃতিৰ যে সৌন্দৰ্য দেখি মিলি আমি তো আনন্দিত হওঁ খুব অনুভৱ কৰোঁ ন গতিকে তাৰ উপৰিও প্ৰকৃতিৰ পৰা প্ৰকৃতি আমাক কি দিয়ে তোমালোক সুধিছে তোমালোকে কি প্ৰকৃতিৰ পৰা আমি আৰু কি পাওঁ তোমালোকে মই প্ৰকৃতি অকল আমাৰ সৌন্দৰ্য দেখি আমি সেইবিলাকৰ পৰা সুখী অনুভৱ কৰোঁনে আৰু কিবা কিবি পাওঁ লিখিব পাৰা তোমালোকে বহুত বস্তু আমি প্ৰকৃতিৰ পাওঁ ন বায়ু পানী মানে বহুত কিবিলাক আমি লিখিব গতিকে ক্লিন আমি লিখিব বিচাৰোঁ ক্লিন এয়াৰ আমি ইয়াত তোমালোকে লিখি দিছোঁ ইয়াত ক্লিন এয়াৰ মানে কি
শুদ্ধ বায়ু আমি উশাহ নিশাহ আমাৰ বায়ু প্ৰয়োজন গতিকে সেই এয়াৰ আমি বায়ু ক'ব পাওঁ প্ৰকৃতিৰ পৰা পাওঁ তাৰপিছত আহিলে আমি ক'ম ৱাটাৰ পানীও পাওঁ আমি কি পাওঁ ক্লিন এয়াৰ ৱাটাৰ ক্লিন এয়াৰ এণ্ড ৱাটাৰ দুটা লিখিব একেলগে লিখি দিব পাৰোঁ তাৰপিছত আহিলে ফুড আমাৰ খাদ্য আমি খাওঁ যে মূলতঃ সেইবিলাক ক'ৰ পৰা আমি প্ৰকৃতিৰ পৰা আহৰণ কৰোঁ হয়নে তাৰপিছত মিনাৰেলছ যিকোনো খনিজ পদাৰ্থ এই খনিজ পদাৰ্থ কয়লা পেট্ৰলিয়াম এইবিলাক মানে বহুতো বস্তু আছে এইবিলাকৰ মেইন কেইটামান লিখিছোঁ তোমালোকে নিজেও ইয়াত লিখিব পাৰা তো বি আহিলে তোমালোক বি সুধিছে What's the wind bow down the grass and the grass rise? কি কৈছে What's the wind bow down the grass and the grass rise? আমি যেতিয়া নেকি মানে কি কবিতাৰ এইটো বুজাইছে আৰু মেইন বেলেগ বস্তু বুজাব যে কথাটো হ'ল কি যেতিয়া নেকি বতাহ জাক আহে তেতিয়াহ'লে ঘাঁহনিবিলাক কি কৰি যে হাউলাই লৈ যায় আকৌ বতাহ পাৰ হৈ যায় আকৌ থিয় হয় এই লাইনটো কিয় দিছে চাবা The poet derives immense pleasure by looking at nature. Observe nature around you. What attracts you? Share with us right now. And you say, what's the wind? যেতিয়া নেকি বতাহ যা চোৱা তেতিয়া যেতিয়া নেকি বতাহ যা বলিছে তাৰ ঘাঁহনিবিলাক তাৰ ওপৰলৈ ঘাঁহনি হাউলি গৈছে যেতিয়া বতাহ যা পাৰ হৈছে আকৌ থিয় হৈছে The poet derives immense pleasure by looking at nature. কবিয়ে derives immense pleasure একদম বহুত আনন্দ লাভ কৰিছে চাই মেলি pleasure আনন্দিত হৈছে by looking at nature সেই প্ৰকৃতিৰ সেইবিলাক দেখি খুব আনন্দিত হৈছে Observe nature around you. তোমালোক কি কৈছে তোমালোক এই প্ৰকৃতি আমাৰ চাৰিওফালে পৰিবেশ প্ৰকৃতি তোমালোক চাবলৈ গৈছে What attracts you? Share with you. আৰু তোমালোকে What attracts you? তোমালোক প্ৰকৃতিৰ কোনবিলাক বস্তুৱে তোমালোকে চাই যে সেই প্ৰকৃতিৰ কোনবিলাক বস্তু তোমালোক আকৰ্ষণ attracts মানে কি কৰা আকৰ্ষিত কৰা তোমালোক আকৰ্ষিত কৰা গতিকে তোমালোকে সেই প্ৰকৃতি তোমালোক সবেইতো বেলেগ বেলেগ হ'ব পাৰে ন তো তোমালোকে প্ৰকৃতিৰ কি বস্তুত আকৰ্ষিত কৰে তোমালোক সুধিছে What attracts you? Share with your friends. তোমালোকৰ বন্ধু বান্ধৱ শ্বেয়াৰ কৰা আৰু কমেন্ট কৰিবা তোমালোকেনো প্ৰকৃতিৰ কোনবিলাক বস্তুৱে কি আকৰ্ষণ কৰে তোমালোকে নিশ্চয় কমেন্ট কৰিবা ঠিক আছে তা 9 নম্বৰ আছে কি Look at the picture and write description about it. You can use the ideas given the below. কি কৈছে তোমালোকে ছবিখন চাব কৈছে এই ছবিখন চোৱাৰ পিছত তোমালোকে এই ছবিখনৰ বিষয়ে তোমালোকে লিখিবলৈ কৈছে The picture ছবিখন চোৱা write description মানে বৰ্ণনা কৰিব কৈছে এই ছবিখনৰ বিষয়ে You can use the ideas given the below. তোমালোকক ইয়াত যে এই বক্সত আইডিয়াছ দিছে Beautiful sunrise সুন্দৰ এটা সূৰ্যোদয় bright sunny morning ৰাতিপুৱা এটা bright উজ্জ্বল ৰাতিপুৱা morning vibrant colors অফ colorful beauty of nature প্ৰকৃতিৰ সৌন্দৰ্য breathtaking view সৌন্দৰ্য nature is the best bird chirping so এইবিলাকে কান্দি আছে flowers in bloom ফুল ফুলি আছে flowing water প্ৰবাহিত হৈ থকা পানী এইবিলাক মানে তোমাৰ হিন্সলে তোমালোকক এটা লিখিব কৈছে তোমালোকে নিজে লিখিবলৈ চেষ্টা কৰিবা আৰু নোৱাৰিলে তোমালোকে কমেন্ট কৰিবা মই এইটো ওপৰতো তোমালোক আগলৈ কৰিম তাৰ পিছত আহে তোমালোকৰ নেক্সট আহে 10 নম্বৰ 10 নম্বৰ কি কৈছে Find words related of nature in the grid and encircle them one is done for you তোমালোকে কি কৈছে এই চাৰ্টখনত তোমালোক কি আছে কিছুমান শব্দ প্ৰকৃতিৰ লগত নেচাৰ ৰিলেটেড টু নেচাৰ কৈছে নে প্ৰকৃতিৰ মানে থকা শব্দ দিয়া আছে তাৰ বাছিৰে তোমালোক লিখিব কৈছে কি কৈছে সাৰ্কুল কৰিব কৈছে নেকি বাছি উলিয়াব দিছে তাৰ পিছত কি কৰিব কৈছে নাও মেক সেন্টেন্স আৰু তাৰ পিছত বাক্য ৰচনা কৰিছে এনেকৈ আমি দে চোৱা ক্লাউড এটা তোমাৰ দিয়া আছে ক্লাউড CLOUD ক্লাউড পালো WIND উইণ্ড মানে কি বতাহ তাৰ পিছত আহিলে গ্ৰাছ GRASS গ্ৰাছ ইয়াৰ আছিলে SUN সান ক্লিফ মানে থিয় কৰা যেটো নি ক্লিফ এগিৰা পালো ইয়াৰ ওপৰত আমি ইয়াত এতিয়া বাক্য ৰচনা কৰোঁ প্ৰথমতে আছে তোমালোকে ক্লাউড দিয়া আছে ন ক্লাউডৰ পৰা আমি লৈছো কি ক্লাউড বাক্য ৰচনা কৰিব গৈছে নে ক্লাউড ফ্লট ইন দা স্কাই ক্লাউড নকল উপঙি থাকে ভাঙি থাকে আকাশত ভাঙি থাকে ন গতিকে ক্লাউড ফ্লট ইন দা স্কাই ডাৱৰবিলাক আকাশত ভাঙি থাকে উইণ্ড বতাহ A strong wind is blowing. এটা খুব ডাঙৰ বতাহ বা ধুমুহা বলি আছে blowing মানে বলি থকা strong wind. Sun. The sun rises in the east. কোনফালে বেলি কোনফালে উদয় হয় পূবফালে The sun বেলি rises মানে উদয় হোৱা in the east পূব দিশত বা পূব দিশে বেলি উদয় হয় Grass ঘাঁহনি ঘাঁহ Green grass looks beautiful. যেনে সেউজীয়া ঘাঁহ green grass looks beautiful দেখিবলৈ খুব ধুনীয়া দেখে মানে Cliff মানে থিয় কৰা কৈছে নহয় We look down from the high cliff আমি চাই আছিলো কৈছে from the high ওখ গৰাৰ পৰা আমি চাই পাইছিলো
তাৰ পিছতে আছে 11 নম্বৰ এইখিনি তোমালোকে এই কবিতা সৰি বাইকৰ এইখিনি বাইক সেন্টেন্স মেকিং তোমালোকে লিখি লব পাৰা পজ কৰি লোৱা ভিডিওটো পজ কৰি তোমালোকে লিখি লবা ঠিক আছে তাৰ পিছত আহিলে 11 নম্বৰ ইন গ্ৰুপস ডিসকাস উইথ your friend how you can take care of nature you can use the ideas given in the cards কি কৈছে ইন গ্ৰুপস তোমালোক দল হৈ আলোচনা কৰিব ডিসকাস মানে কি কৰা আলোচনা কৰিব কৈছে with your friends তোমালোক বন্ধু how you can take care of nature আমাৰ প্ৰকৃতি আমি কেনেকৈ সংৰক্ষণ কৰিব পাৰো বা হিহঁতক প্ৰতিপালিত কৰিব পাৰো তোমালোকক ভাগ আলোচনা কৰিব কৈছে তোমালোক ইয়াত কিমান হিন্দ দিছে planting and nurturing trees আমি গছ গছনি ৰুই হিহঁতক সংৰক্ষণ কৰি মিলি প্ৰতিপালিত কৰি আমি প্ৰকৃতি কেয়াৰ লব পাৰো ন disposing garbage in bins আমাৰ যিবিলাক পেলনীয়া জাবৰ জোথৰ আছে সেইবিলাক সুন্দৰকৈ ডাস্টবিনত থৈ পেলাই মিলি য'তে ত'তে নেপেলাই preserving water পানী আমি সংৰক্ষণ কৰিব পাৰো preserve মানে সংৰক্ষণ কৰা switching off the lights while going out of the room যেতিয়া switching off যেতিয়া আমি বাহিৰলৈ যাওঁ তেতিয়া হয় লাইটস বিলাক বা ফেন বিলাক হেলা লাইট অফ কৰি যাব কাৰণ আমি যিবিলাক ইলেক্ট্ৰিসিটি হয় সেইবিলাক প্ৰকৃতিৰ পৰা পাওঁ কৈছেন তোমালোকে walking to nearby places instead of using a vehicle আমি ওচৰ যদি ক'বাত যাব লগা তেতিয়াহলে খুজকাঢ়ি গৈ তাৰ কাৰণে আমি ইন্ধন চালিত মোটৰ সাইকেল বা কিবা গাড়ী নচলাই তেতিয়াহলে প্ৰকৃতিৰ পৰা আমি সংৰক্ষিত বা তেওঁ প্ৰতিপালিত সুস্থ কৰি ৰাখিব পাৰো প্ৰকৃতি তোমালোকে আৰু নিজৰ ভাগে তোমালোকে কিবা হাবি তোমালোকৰ গ্ৰুপৰ আলোচনা কৰিব পাৰা নেক্সট আছে তোমালোকৰ দিছে তোমালোকক ইয়াত ফটো এখন দিছে কি কৈছে আগতে পঢ়ি লওঁ BSA look at the picture ছবিখন চাব কৈছে this represents some activities for nurturing a plant এই represent দেখুৱাইছে যে কি some activities কিছুমান কাৰ্যকলাপ for nurturing a plant এজোপা গছক কেনেকৈ প্ৰতিপালন কৰিবলৈ তাৰ ওপৰত ইয়াত দেখুৱা হৈছে choose the appropriate words or phrases from the box and write them below the pictures কি কৈছে এই বিষয়ে কি কৰিছে তোমালোক প্ৰতিপালন কৰাৰ কথা এই বক্স ইয়াত লিখা আছে পকুন্তলনো খাপ খায় হেতু তোমালোকৰ ইয়াত ইংৰাজী শব্দত তলত লিখিব কৈছে এতিয়া চোৱা আমি অসমীয়া হেতু গম পাম ইংৰাজীত আমি লিখিব ওয়ার্ড আমি ইংৰাজীত এটা লিখিব লাগে মানে ইয়াত লিখা আছে হেতু আমি ইয়াত হ'ব লাগে ঠিক আছে কি কৈছে তোমালোকে সব প্ৰথমে চোৱাচোন কি কৰি আছে নালাইছে কি কৈছে যিবিলাক ঘাঁহ বন হয় সেইবিলাক কি কৈছে উঘালি আছে ন ঘাঁহ উঘালি এইটো কি কয় ইংৰাজীত কি কয় তা উইডিং বুলি কয় কি হ'ব তেতিয়াহলে এটো হ'ব এইটো উইডিং হা এটো কি হয় আমি ইয়াত কি লিখিম উইডিং তোমালোকে এটো ভাল লিখিলে বা তোমালোকে ঠিক আছে এটো হ'ব কি ঘাঁহ বন উইডিং কোৱাটো কি কয় তোমাৰ ৰিমক যিবিলাক নেকি অপতৃণ থাকে যিবিলাক নি থাকে অপতৃণ ঘাঁহ বনি সেইবিলাক আঁতৰাই দিয়া গছজোপা আমি প্ৰতিপালন কৰিবৰ কাৰণে হয়নে তাৰ পিছতে আছে 2 নম্বৰ পিকচাৰ ওচৰত তোমালোকে কি কৈছে নালাইছে হাড় দিছে ন কিবা হাড় দিছে বা providing এটা হ'ব কি 2 নম্বৰ আমি providing nutrients কি হয় providing যোগান ধৰা nutrients মানে হল পুষ্টিকৰ উপাদান হাড় পানী যোগ মানে পুষ্টিকৰ উপাদান বা nutrients হাড় পানী তাত দিয়া হাড় দিয়া আৰু nutrients দিছে তাতে গছজোপা লহপহকৈ বাঢ়ি আহে এটো হ'ব কি providing nutrients তোমালোকে লিখি লবা ঠিক আছে তাত এটো আছে কি কৈছে এটো জেউৰা ইংৰাজীত কি হ'ব জেউৰা বেচন হয় এটো কি হ'ব ফেন্সিং এটো হ'ব ইয়াত ঠিক আছে এটো কি হ'ব ইয়াত ফেন্সিং এটো চোৱা তোমালোকক মই দি দিছো ইয়াত মাৰ্ক কৰি এটো ফেন্সিং মানে কি কৰা জেউৰা ভালকে বেৰা দিয়া তাৰ পিছতে আহিলে তোমালোকৰ সৰি তাৰ পিছতে আহিলে নেক্সট আছে এটো কি কৈছে পানী ওয়াটাৰ এটো পানী আছে এটো কি কৈছে এটো কৈছে তোমাৰ হ'ব এটো protecting from pest and diseases protecting from pest মানে কি হয় কীট পতংগ গছজোপা কীট পতংগ না কি কয় হানি কৰিব পাই ন গতিকে হে আমি কি কৰো কীটনাশক দিব লগা হয় বা নহলে বেমাৰ গছজোপা বেমাৰ আজাৰ হ'ব হেবা ৰক্ষা কৰিব কাৰণে আমি মেডিসিন ড্ৰপ দিব লগা হয় গতিকে এটো হ'ব কি protecting from pest মানে কীট পতংগ and diseases মানে বেমাৰ আজাৰ পৰা হে গছজোপা আমি সুৰক্ষা প্ৰদান কৰা এটো হ'ব ইয়াত তাৰ পিছত আমি লিখিছিলো উইডিং হ'ব ইয়াত providing nutrients হ'ব ইয়াত তাৰ পিছত আহিলে আৰু দুটা আছে ন তাৰ পিছত আহিলে কি আছে এটো সূৰ্য পোহৰ এটো কি হ'ব ensuring sufficient sunlight মানে গছ এজোপা যেটো কি হ'ব কাৰণে ভালকে বাঢ়িব কাৰণে সূৰ্য পোহৰ প্ৰয়োজন হয় গতিকে এটো হ'ব ensuring sufficient
ensuring sufficient sunlight ইয়াত লিখিবা তাৰ পিছতে আহিলে এটো আহে কি পানী দিছে watering regularly কি হ'ব পানী দিয়া regularly watering কৰা সো তোমালোকে এটো লিখিব পাৰিবানে এইখিনি তোমালোকে লিখি লবা ঠিক আছে ইয়াত মই দি দিছো তোমালোকে এটো স্ক্ৰিনশ্বট মাৰি লবা বা চাই লও ভালকে তাৰ পিছত লিখি লবা 12 নম্বৰ আছে draw a scene তোমালোকক সৰি ইয়াত কিবা তোমালোক ছবি আঁকিব কৈছে তোমালোকে প্ৰকৃতি draw a scenery এটা প্ৰকৃতি কিবা প্ৰাকৃতিক দৃশ্য তোমালোকে আঁকিব পাৰা তাৰ পিছত আহিলে describe the picture of your friend without showing it him to her your friends will listen to you and draw accordingly match your drawing with the one your friend has drawn after listening to you after the two pictures the same now take turns doing the activity তোমাক কি কৈছে তোমালোক কোনমাজন বন্ধুৱে মানে বৰ্ণনা কৰিবা এনেকে এনেকুৱা প্ৰকৃতি এনেকুৱা এটা ছবি আঁকা মুখে কৈ দিবা তাৰ পিছত সেই ছবিটো একে হৈছে নাই তোমালোকৰ বন্ধুৰ লগত হেনেকে আলোচনা কৰি লিখিব তোমালোকে কথা পাতি লিখিব পাৰা মানে কোনবাজনে ক'ব প্ৰকৃতি এইবিলাক এনেকুৱা এটা ছবি আঁকা তেইজনে হিজনক এনে কৈ মিলি ছবি আঁকিব কৈছে তাৰ পিছতে 13 নম্বৰ আছে তোমাৰ let's read this word loud তোমালোকে শব্দবিলাক ডাঙৰকৈ পঢ়িব কৈছে hill cliff rise light wind cliff thing peak mine at first note that the letter I is pronounced in two different ways in the words কি কৈছে নোট তোমরা লক্ষ্য কৰিবা যে I is pronounced I to বেলেগ ধৰণে আমি উচ্চাৰণ কৰিছো কৈছে different ways in the words শব্দবিলাক চাবা hill no hill ইয়াত হুচক আমি অসমীয়া যে কওঁ হুচক নিচিনা hill ই আছে rise আকৌ hill I to আমি I কিনে কৈছো rise আকৌ এটা lights lights আকৌ hill আকৌ ইয়াত আহিলে wind আকৌ আমি কি পঢ়িম wind to cliff no পঢ়া ন thing peak আকৌ এটো কি মিন ন পঢ়ি হৈছো মাইন পঢ়িছো গতিকে এই উচ্চাৰণবিলাক বেলেগ উঠা যায় তোমালোকৰ দিছে যে কি যেনেকে hill আৰু rise আদি তোমালোকৰ এই শব্দবিলাক আকৌ পঢ়িব কৈছে তাৰ পিছত ইয়াত লিখিব কৈছে যে কি একে হয় হিলৰ লগত যোনটো ই হৈছে হিল বক্স বি থেকে যে ৰাইজ যোনকি ৰাইজ এনেকৈ উচ্চাৰণ হৈছে সেইবিলাক ইয়াত লিখিব কৈছে তেতিয়াহ'লে আমি যে লিখো তাৰ হিলৰ পৰা আহে ক্লিফ ইয়াত লিখিব পৰা ক্লিফ থিং আহিব ইয়াত পিক উইন একে ক'ব হিলৰ লগত গ্ৰুপ এটা আহিব কি কি তোমালোকে ভালকৈ চোৱা গ্ৰুপ এটা আহিব ক্লিফ তাৰ পিছত আহিলে থিং পিক উইন এইটা আহিব ইয়াত তাৰ পিছত আহিলে ৰাইজৰ লগত আহিব লাইটস মাইন এণ্ড ৰাইজ এইটা আহিব ঠিক আছে লিখিব পাৰিবানে চাইলো মানে উচ্চাৰণ ৰূপত লিখিব আছে হেনেকে লিখিব হবে কি আকৌ পঢ়ি দিছো তোমালোক কি হ'ব হিল ৰাইজৰ লগত ৰাইজ লাইটস মাইন এণ্ড আউটা কি হলে সৰি ৰাইজ আছে আগতে লাইটস আৰু মাইন তাৰপিছত হিল আছে আগতে ক্লিফ থিং পিক উইন এটা আহিলে ঠিক আছে ইয়াৰ পিছত তোমালোকৰ কে নম্বৰ আছিল প্ৰশ্ন নেক্সট যেটো প্ৰশ্ন 13 নম্বৰ চাগে এটো আছে তোমালোক গ্ৰামাৰ ওপৰত ভিডিওটো গতিকে যেহেতুকে বহুত দীঘল হৈ গ'ল তোমালোকৰ লেটস তোমালোক 14 নম্বৰ আছে গ্ৰামাৰ ওপৰত 13 নম্বৰ আমি কৰিলো এতিয়া নেক্সট 14 নম্বৰ গ্ৰামাৰ আছে গতিকে সেই নেক্সট টাইম আমি তোমালোকৰ যিবিলাক গ্ৰামাৰ দিয়া আছে গতিকে গ্ৰামাৰটো ভালকৈ আমি আলোচনা কৰিব লাগিব ন গতিকে আমি যেটো তোমালোকৰ নেক্সট প্ৰশ্ন আছে নেক্সট টাইম আমি সেই গ্ৰামাৰ সেকশনটো কথাখিনি বা বাকি যিবিলাক বাকি আছে সেইবিলাকৰ ওপৰত নেক্সট আমি ভিডিওত আলোচনা কৰিম ঠিক আছে আৰু এই ভিডিওত তোমালোকে ইয়াত কিবা থাকি গৈছে তোমালোকে বুজি পত কিবা অসুবিধা আছে কমেন্ট কৰিব পাৰা আৰু তোমালোকে ইউটিউব বা তোমালোকৰ কিবা লাভ হৈছে বা বুজি পাইছা তাহলে প্লিজ তোমালোকৰ ফ্ৰেণ্ডছত শেয়াৰ কৰি দিবা আৰু কি কমেন্ট কৰিবা আৰু লগতে কোনবাই সাবস্ক্ৰাইব কৰি দিবা ঠিক আছে Thank you for watching.